হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলো ভালে আছে, মোৰো ভালে, টিপ টপ। আৰু মই আহিছোঁ এখন বিয়ালৈ, পাঠশালাত হৈ আছে বিয়াখন, আৰু চাই থাকিব আপোনালোকে শেষলৈকে। মই জাষ্ট আহি পালোঁ, এইখন হৈছে বিবাহ ভৱন। এতিয়া মই যাওঁ ভিতৰত কইনাক চাব যাওঁ। এয়া আজি আমাৰ কইনা, এতিয়া মেকআপ কৰা নাই, গা ধুলে, জাষ্ট গা ধোৱা নিয়মখিনি সেইটো। এইফালে কইনাৰ ভণ্টি বৰষা, আৰু এইফালে টিকলিবিলাক আছে, আৰু ইয়াত নিয়ম নীতি নীতি নিয়মবিলাক হৈ আছে। মই জাষ্ট এইফালে জাষ্ট আহি পালোঁ। মই আমাৰ কইনাৰ ফিলিংছ কেনেকুৱা? একো নাই, নৰ্মেল নৰ্মেল, নাৰ্ভাছনেছটো থাকেই না চবৰে, আৰু দৰা অহাৰ পিছত থাকে, বেছিকৈ থাকিব নাই, এতিয়া নাই আৰু। এতিয়া অলপ নীতি নিয়ম আছে, তাৰপিছত ৰেডি হ'ব তাই ধুনীয়াকৈ দেখাই আছে। এয়া নিয়মবিলাক হৈ আছে, আৰু তাইৰ পৰিচয়টো মই দিয়াই নাই। তাইৰ নাম হৈছে গীতুমণি মেধি, আৰু আমাৰ ওচৰতে ঘৰ হয়, আমবাৰীত ঘৰ হয় তাইৰ, আমবাৰী উজিৰবাৰী এনেকৈ কয়। আৰু তাইৰ আচলতে বিয়াখন বিবাহ ভৱনত পাঠশালাত পাতিলে, আৰু এয়া মোৰ মিষ্টাৰৰ কালিগ হয় তাই, আৰু মোৰ লগতো ভালেই ফ্ৰেণ্ডশ্বিপ আছে। ছ' সেইকাৰণে বিয়াখনত আহি থাকিব নোৱাৰিলোঁ, আৰু তাই মাতিব গৈছিলে ঘৰত, সেইটো কাৰণে তাইৰ নিমন্ত্ৰণটো ৰক্ষা কৰিবৰ কাৰণে মই যাবলগীয়া হ'ল, আৰু তাইও বহুত জোৰকৈ মাতিলে, সেইটো কাৰণে আহিলোঁ। তো ভাবিছোঁ আৰু গোটেই বিয়াখন কমপ্লিট কৰিম আৰু। ছ' চাই থাকক আপোনালোকে নিয়মবিলাক কি কি হৈ আছে, ময়ো ভালকৈ নাজানো কি কি নিয়ম কৰি আছে, ক'বও নোৱাৰিম মই। ছ' চাই থাকক আপোনালোকে। নিয়মখিনিৰ পাছতে তাই এনেদৰে মেকআপত বহিলে, আৰু অলৰেডি বহুত লেট হৈছিলে, সেইটো কাৰণে তাৰাতাৰি মেকআপ কৰিব লগা হ'ল। আমাৰ কইনা ৰেডি হৈ গ'ল, আৰু এয়া মেকআপ আৰ্টিষ্ট, এওঁ সজাইছে। কি নাম আছিলে আপোনাৰ? ৰঞ্জিত দাস। আৰু এওঁ ড্ৰেছ কৰাই দি আছে। আপোনাৰ নাম কি আছিলে? ধুনীয়াকৈ সজাইছে তাকে, কেনেকুৱা দেখিছে জনাব। কইনাৰ এতিয়া ফটো উঠাত ব্যস্ত, মই ফটো উঠিলোঁ।
few moments later. এফালে কইনা মেন সেটজোৰ মানে বগা হাজোৰ পিন্ধি ৰেডি হৈ গ'ল ড্ৰেছজোৰ মই আৰু বৰষাৰ লগৰ ছোৱালী এজনী বৰ্ণালী তাইয়ে আমি দুজনে পিন্ধালোঁ কিবাকিবি কৰি পেলাই আৰু আৰু দৰাহালৈকে এযোৰ কাপোৰ পিন্ধিব এইটো হৈছে ছেকেণ্ড লুক আৰু এতিয়া ব্ৰাহ্মীণে হোম পোৰাৰ কাৰণে কিবাকিবি ৰেডি কৰি আছে আৰু মানুহবিলাকে বহি আছে দৰা অহাৰ অপেক্ষাত ৰৈ আছে চবেই এয়া সবৰে অপেক্ষাৰ অন্ত পৰিল আৰু দৰা আহি গ'ল ইয়ে বম ফুটাইছে চাওক বিবাহ ভৱনৰ এণ্ট্ৰি ছাইডতে কিবা দৰা আৰু কইনাৰ নামৰ এনেকৈ ফুলজাৰি টাইপত ৰাখিছিলে মই সেইটো ভালকৈ উঠোৱাই নহ'ল বহুত মানে লেট হৈ গ'ল বুজি নাপালোঁ মই কোনফালে থাকিব সেইটো কাৰণে উঠোৱাই নহ'ল দৰা আহি পালে আৰু আহিয়ে ব্ৰাহ্মীণৰ লগত বহি পেলাই হোম পোৰাৰ আগত যিখিনি নিয়ম থাকে সেইখিনি নিয়ম কৰি আছে এয়া এয়া মই তাইৰ কইনা ধৰা হৈছিলোঁ আৰু তাই স্পেচিয়েলি মোক কৈছিলে আৰু এয়া মই কইনাৰ মুকুটটো ঠিক কৰি আছিলোঁ যিটো দৰা ঘৰৰ পৰা দিয়ে আৰু এইটো ইমান দিগদাৰ দিছে না বাৰ বাৰ ঠিক কৰিব লগা হৈছে তাই আৰু মই বিৰাট বিৰক্ত পাই গৈছোঁ Thank you.
কইনার মাজত চকীত যে বহিছে তেও হৈছে কইনার দেউতা আর কিবা কিবি নিয়ম করে আছে ব্রাহ্মণের লগত। দরা আর কইনার সম্পূৰা নিয়ম শেষ হওয়ার পিছত এনেদরে কিবা কিবি খাব দিলে, কারণ দুজনে ব্রত রাখি আছিলে দিনটো আর একো একো খাব পৰা নাছিলে, ফল মূল খালি পানি আর জুস টাইপর এনেকাহে খাব পাৰিছিলে। আর ইয়া কইনার বিদায়ের সময়ত কান্দা কাটা আরম্ভ হয়ে গৈছে সকলরে। এতিয়া বাজিছে 3টা, এটা 3:30 বাজিছে আৰু বিয়া কমপ্লিট হৈ গ'ল। এতিয়া আমি ঘৰ যাব ওলাইছোঁ, কইনা বিদায় হ'ল, আমি এতিয়া মামাহঁতৰ ঘৰত যাওঁ। ঠিক আছে, যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, নাপাহৰিব।